Hi, good day everyone. मोर नाम सीमांत बरुआ मैं बर्तमान बैंगलोर आसो और मैं बियर लाइब्रेरी माइक्रो ब्रिवरी बर्तमान कलिनरी ऑपरेशन चाय आसो मोर जर्नी स्टार्ट है लेट नाइन्टीज मैं जैसे हनी स्कूल पास हो पे होटल मेनेजमेंट मैं कलकत्ता लो तार पिसोट मैं इंटर्नशिप कारण राजपुताना शेरिटन होटल मैं सिक्स मंथ्स इंटर्नशिप ट्रेनिंग करूँ तार पिसोट ग्रेजुएशन कम्प्लीट कर मैं आई टी सी होटल ग्रुप जॉइन करूँ तार पिसोट अपॉर्चुनिटीज आहिले काम शिकी आसिलो एंड आई गॉट एन अपॉर्चुनिटी टू सेल फॉर द प्रिंसेस क्रूजेस कार्निवल प्रिंसेस सो गोटे देश विदेश घूरबले चांस पाल नतुन नतुन पद्धति खार स्टाइल बेलेग बेलेग कम्यूनिटी मानुर काम चांस पाल तार पिसोट अलमोस्ट सेवेन एट इयर्स बेलेग बेलेग कान्ट्री बेलेग बेलेग सिटीज बेलेग बेलेग कल्चर बेलेग बेलेग फूड स्टाइल क्विजिन्स এবোৰ যেতিয়া মই দেখিলো দেখি পেলে মই ভাবিলো যে এতিয়া মই আই থিংক আই শুড গো বেক টু মাই কান্ট্রি এণ্ড মই ইণ্ডিয়ালৈ ঘূৰি আহোঁ আহি পেলে মই কাজিৰঙাত এখন ৰিজৰ্ট ওপেন কৰিছিলো দেৰ তাতে মই বহুত বস্তু শিকিব পালো আমাৰ এথনিক কুইজিনৰ ওপৰত মই নিজে তাত কিচেন গাৰ্ডেন বনাইছিলো মোৰ যিখিনি দেশ বিদেশৰ বন্ধু আছিলে তেওঁলোকো আহিছিলে মোৰ তাত থাকিবলৈ কাজিৰঙা চাবলৈ তাৰপিছত মই আকৌ মোৰ এজন ফ্ৰেণ্ড মই যাক ক্ৰুজ ইণ্ডাষ্ট্ৰিত লগ পাইছিলোঁ তেখেতে মোক আফ্ৰিকালৈ মাতে আফ্ৰিকাত মোৰ মই আছিলোঁ ভিক্টৰিয়া আইলেণ্ড ৱেষ্ট কোষ্ট নিয়াৰ দ্য নাইজেৰিয়ান মেইনলেণ্ড ইটছ এ ব্ৰিটিছ কলনি তাত মই কেইখনমান হোটেল প্ৰজেক্টত ইনভল্ভ আছিলোঁ তাৰপিছত আকৌ মই ইণ্ডিয়ালৈ যেতিয়া ঘূৰি আহিলোঁ আহি পিনে মই গুৱাহাটীত চাংঘাই চালচা বুলি এখন চাউথ আমেৰিকান আৰু চাউথ ইষ্ট এছিয়ান ফিউজন কিচেন মই কনচেপ্টত কাম কৰিলোঁ আৰু দেট গেভ মি এ নিউ ডাইমেনশ্যন আৰু তেতিয়া মই গম পালোঁ যে অসমৰ আমাৰ যিটো পটেনচিয়েল আছে যিখিনি ইউথৰ মাজত যিখিনি পটেনচিয়েল আছে মই তেতিয়াৰ পৰা সৰু সুৰা বহুত অৰ্গেনাইজেশ্যনৰ লগত ইনভল্ভ হ'লোঁ ট্ৰেইন ট্ৰেইন ট্ৰেইনিং দিবলৈ মটিভেট কৰিলোঁ বহুত আমাৰ আপকামিং ল'ৰা ছোৱালীবোৰক আমাৰ ইণ্ডাষ্ট্ৰি জইন কৰিবৰ কাৰণে আৰু কালিনাৰী হওক হস্পিটেলিটি হওক আমাৰ নৰ্থ ইষ্টৰ এটা নেচাৰেল ফ্লেয়াৰ আছে আমি আমি খুব উই আৰ ভেৰি হস্পিটেবল বাই নেচাৰ চ' যেতিয়া আমি এইটো এজ এ প্ৰফেশ্যন আমি চাওঁ আই থিংক ইটছ ইটছ লাইক ইট বিকামছ এ গ'ল্ড প্লেটেড অপশ্যন ফৰ আছ আৰু আজি অলমষ্ট বিছ বাইছ বছৰ এই ইণ্ডাষ্ট্ৰিত থাকি পিনে এটা বস্তু গম পালোঁ যে মেজৰিটি অফ ইণ্ডিয়ান হস্পিটেলিটি যিখিনি মানে টীম মেম্বাৰ ইনভল্ভ আছে বোথ ইন কালিনাৰী চাৰ্ভিচেছ ফ্ৰণ্ট অফ দি হাউচ অপাৰেশ্যনস আমাৰ নৰ্থ ইষ্ট প্লেইজ এ ভেৰি ইম্পৰ্টেণ্ট ৰোল ইন ইন প্ৰভাইডিং দ্য ৰাইট কাইণ্ড অফ মেন পাৱাৰ আমাৰ কমিউনিকেশ্যন ইজ ভেৰি গুড আমাৰ বডি লেংগুৱেজ ইজ ভেৰি ইউ ন' ৱেলকামিং চ' এইবোৰ দেখি আজি ভাল লাগিছে যে সংবিধান এজ এন অৰ্গেনাইজেশ্যন মোক ইনভাইট কৰিছে চবৰ লগত কথা পাতিবলৈ আপোনালোকৰ প্ৰশ্ন বা আপোনালোকৰ যিখিনি কুৱেৰিজ আছে সেই কুৱেৰিজবোৰ মই যদি আপোনালোকক কিছুমান টিপছ দিব পাৰোঁ বা অকণমান কাউন্সেলিং দিব পাৰোঁ আৰু সেই দেখি পিনে যদি আমি আমাৰ আমাৰ যিটো নৰ্থ ইষ্টৰ যিখিনি ইউথ আছে আপকামিং ইউথ তেওঁলোকে যদি ইণ্টাৰেষ্ট লয় এই ইণ্ডাষ্ট্ৰিটোত জইন কৰিবৰ কাৰণে আৰু এটা ভাল কেৰিয়াৰ বনাবৰ কাৰণে খুব ভাল লাগিব আৰু আমাৰ দৰকাৰ আছে আগবাঢ়ি অহা যিখিনি নতুন প্ৰজন্মৰ যিখিনি ইউথ
इंडस्ट्रीटर विषय जानी बुझी अकान पढ़ा शुना कर ओवरऑल आमार हस्पिटालिटी इंडस्ट्री टूरिज्म इंडस्ट्री कारण खूब भल बर्तमान परिस्थिति अकान बेहद कि खूब सोकाले मैं आशा करूं गोटे प्रसेस तो जीखिम बर्तमान इतना पेन्डेमिक फेज आसो सोकाले शेष हम और रिवाइवल प्रसेस तो स्टार्ट हम।